গুড মর্নিং এভরিয়ান। কেইদিনমান আগতে কেইটামান পদ ওলাইছিল, প্রায় 2500টামান ইন্ডিয়ান নেভিৰ ফালৰ পৰা। সেই ইন্ডিয়ান নেভিৰ ফালৰ পৰা ওলোৱা 2500 পদত নিশ্চয় এপ্লাই কৰিছিল, য'ত নেকি AA আৰু SSR নামৰ পদকেইটা আছিলে। আৰু সেই পদকেইটাৰ বাবে ইণ্টাৰভিউৰ ডেট বা এডমিট কাৰ্ড ৰিলিজ হৈ গৈছে। এডমিট কাৰ্ড ৰিলিজ হ'ব বুলি কৈছিলে এইটো উইকত, কিন্তু এতিয়া আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব অফিচিয়েল ৱেবছাইটত গৈ। আৰু যিহেতু এডমিট কাৰ্ড ডাউনলোড হৈ আছে, গতিকে আপোনালোকে ডাউনলোড কৰিব পাৰে যিটো ইণ্ডিয়ান নেভিৰ অফিচিয়েল ৱেবছাইট আছে। আৰু এক্সামটো জুলাই মাহত হোৱাৰ চান্স আছে। যেতিয়া আহিব সেই ডেটটো আপোনালোকক জনাই দিম। ইয়াতে লিখা আছে যে ডেট অফ এক্সাম জুলাই 2021, ডিটেইলছ এভেলেবল ইন দ্য এডমিট কাৰ্ড। মানে এডমিট কাৰ্ডত বৰ্তমান আপোনালোকে পাই যাব কেতিয়া আছে আপোনাৰ এক্সাম, যিহেতু মই এপ্লাই কৰা নাই, মোৰ এডমিট কাৰ্ড অহা নাই। আৰু ইয়াতে ফিজিকেল টেষ্ট কেতিয়া হ'ব সেইটো আপোনালোকে ৰিটাৰ্ণৰ পিছতহে গম পাব। চ' এতিয়া কথাটো হ'ল, এডমিট কাৰ্ড যিহেতু ডাউনলোড হৈ আছে, আপোনালোকে ডাউনলোড কৰিব পাৰে অফিচিয়েল ৱেবছাইটটোত গৈ। যদি এতিয়ালৈকে ডাউনলোড কৰা নাই, ডাউনলোড কৰি লওক। আৰু ভিডিঅ'টো সকলোকে শ্বেয়াৰ কৰি দিয়ক, যোনে যোনে এপ্লাই কৰিছে তেওঁলোকে যাতে ডাউনলোড কৰিব পাৰে, কাৰণ বহুতৰে অপৰচুনিটিটো হেৰাই যাব যদি গম নাপাব যে এডমিট কাৰ্ড কেতিয়া আহিল, কেনেকৈ আহিল গমেই নাপাব। গতিকে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব নাপাহৰিব। আজিলৈ ইমানে, পুনৰ লগ পোৱাৰ আশাৰে মই জিতুমণি, জয় আই অসম।